কবিতাৰ শিৰোনাম বন্দিত্ব। কথা আৰু আবৃত্তি দীপা ভট্টাচাৰ্য। দিনৰ বেলি পোহৰেও মোক চুব নোৱাৰে আৰু ৰাতিৰ আকাশৰ জোনতৰাৰ পোহৰেও চুব নোৱাৰে মোক। এনেদৰে সযতনে ৰাখিছোঁ মই নিজক। দুখ কি বুজিকে নাপালোঁ। সুখেৰে পৰিপূৰ্ণ আছিল মোৰ জীৱন। চকুলো কি বস্তু বুজিকে নাপাইছিলোঁ মোৰ শৈশৱ আৰু কৈশোৰত। এতিয়া কেৱল চকুলোটুকু নীৰৱে শৈশৱ পাৰ কৰিছোঁ কেৱল খেল ধেমালিত। কৈশোৰ পাৰ কৰিলোঁ পঢ়া শুনা, নাচ গানত আৰু ৰং ধেমালিত। আছিলোঁ মই সেইখন পৃথিৱীৰ মুক্ত পক্ষী। আছিল মোৰ জীৱন বাধাহীন পাৰাপাৰ। কিন্তু এতিয়া মই হৈ পৰিলোঁ সজাত বন্দী হোৱাৰ বন্দিত্ব পক্ষীজনী। নাই পাৰাপাৰ একো, কেৱল বন্দিত্ব আৰু বন্দিত্ব। কেতিয়াবা মন যায় এই শিকলি ছিঙি সৌ দূৰ আকাশলৈ উৰি যাবলৈ। আকৌ কেতিয়াবা মন যায় এই শিকলি ছিঙি ডাৱৰ লগত আৰু মুক্ত পক্ষীৰ লগত বিচৰণ কৰিবলৈ। কিন্তু নোৱাৰোঁ এই বন্দিত্বৰ শিকলি ছিঙিব, কাৰণ এইখন মায়াময় সংসাৰ। এই সংসাৰৰ মায়ামোহ এৰিব নোৱাৰি সহজে। কেৱল আজি বন্দী মই এই মায়াময় সংসাৰৰ। আজি কেৱল মই বন্দিত্ব আৰু বন্দিত্ব। ধন্যবাদ।